মৰ্নিং স্বাগতম জনাইছো মই নতুন এটা ভিডিওলে ভিডিওটো এটা ষ্টার্ট কৰোঁতে এবাৰতে 11:30টা হল গুড মৰ্নিং হৈ ৰখা নাই আৰু তো গাইজ দিনটো মানে সময় নাপাও ইটো হিটো আৰু গুলমেলা স্কুলৰ পৰা আনা নিয়া কৰোঁতে মানে বহুত টাইম লাগে আৰু কাপোৰ কানি ধোৱাও ফৰে দেখিছ নাই এবো কাপোৰ কানি ধুই কৰি মেলি থৈ দিছো আৰু ইফালে গুলমেলাক স্কুলৰ পৰা আনিলো তাকে মানে খাবলৈ বাতি আছো কি খাবলৈ জনাই লগৰ এটা এই ধুতি খেলি আছে তো গাইজ চাই থাকিব দিনটো কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখাই থাকিম আৰু গুলমেনাকেইটা গুলমেনাৰ কাৰণে কিবা এটা বনাওঁ তাক যিহেতু স্কুলৰ পৰা আহি পাইছে যাওঁতে দৌৰা দৌৰিকে যায় স্কুল তো কিবা এটা বনাওঁ তাৰ কাৰণে শুনক গাইজ এয়া আনিছোঁ মেগী গুলমেনাৰ কাৰণে সি আকৌ এতিয়া মেগী নাখায় বোলে সি কিবা এটা জ্বলা কি জ্বলাই দিব লাগে কি ৰাৱণ জ্বলাই দিব লাগে পুৰা খেলত ব্যস্ত এইটো কি ঘৰটো জ্বলাই দিব লাগে অ ইমান ধুনীয়াকৈ কাকাই বনাইছে তোমাক কেনে জ্বলাই দিব লাগে নাই নাই নজ্বলাও কাকাই বকিব দেই এই দুইটা বহুত বদমাছ দেখিছ ঘৰটো জ্বলাই দিব লাগে আৰু এইফালে আমাৰ খুৰাহঁতৰীয়া গেট লগাই আছে আৰু ঘৰৰ কামটো হ'লে এতিয়া গেটত এয়া টাইলছ লগাই আছে খুঁটাকেইটা তো আজি গেটৰ কামো সম্পূৰ্ণ শেষ হৈ যাব গাইজ আহিলোঁ এতিয়া আৰু আমাৰ এওঁ আহিছে দেখিছে নাই আজি আছে এওঁলোকৰ অফিচত মানে বিদায় এওঁ মানে বিদায় যিহেতু এওঁ ট্ৰান্সফাৰ হ'ল ট্ৰান্সফাৰ কৰা আজি বিদায় খানা মানে তো খানালৈ মানে মোকো মাতিছে মই এতিয়া যাবলৈ লাজো লাগিছে গোটেইখিনি হৈছে মতা মানুহ মই ন অকলে মাইকী মানুহজনী গৈ কি কৰিম তো লাজো লাগিছে কিন্তু এওঁ পূৰা লগ ধৰি আছে বোলে বোলা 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 একো নহয় তো গাইজ এওঁ আজি মানে বিদায় খানা বিদায় এতিয়ালৈকে হোৱা নাই দিয়া নাই অফিচৰ পৰা তেওঁ এতিয়া জইন কৰাগৈ নাই যিহেতু তো এওঁক মানে খানা দিলেই আজি এডভান্স খানা মোকো মাতিছে যাব ভাল লগা নাই তথাপিও চাওঁচোন গোটেই মতা মানুহ সোপাই আছে মই কেনেকৈ যাম তথাপিও আৰু অলৰেডি মই ঘৰত ভাত বনাইছোৱে তো নাযাওঁ বুলি কৈছোঁ মানে কান্দি আছে দেখিছে না তাৰ বিয়াত খং ঘৰটো নজ্বলালো যে তাক বহুত খং উঠিছে অঁ নামাৰিবি অঁ নামাৰিবি সেইডালে ইমান লাজো লাগিছে উপায় নাই মানে নামানে মানে গম পাইছেনে তো মই মানে নাযাওঁ বুলিয়ে কৈছিলোঁ নাই নামানে সিহঁত দুটা গ'ল আগতে আৰু মই এতিয়া যাওঁ আহি আছোঁ তাকে ভিডিঅ'টো চাই থাকিব কিনো খুৱাই দেখিম বাৰু চাম তো গাইজ এতিয়া মই আহি আছোঁ এয়া ফায়াৰ অফিচলৈ আহিছোঁ এইখন দুখন গাড়ী আছে এওঁলোকৰ আৰু এতিয়া বলক অফিচলৈ যাওঁ অফিচৰ ভিতৰখন দেখাম গোটেই ফায়াৰ অফিচটো দেখাম কেনেকুৱা মই আহি অফিচ পাই গ'লোহি আৰু এয়া হৈছে ছাৰ অফিচৰ এয়া ছাৰ আৰু এইটোৱে হৈছে অফিচটো তো গাইজ আজি প্ৰথম আহিছোঁ দেই আজি প্ৰথম আহিছোঁ মই অফিচলৈ আগে পিছে অহা নাই এটা আজি 4 বছৰ মই প্ৰথম আহিছোঁ তো এইটো কম্পিউটাৰ ন তো গাইজ মই এতিয়া অফিচৰ ভিতৰতে বহি আছোঁ লাগি লাগিছে গোটেইসোপা মতা মানুহ আৰু ইফালে কিটচেন আছে সিফালে তো কিটচেনত বনাই আছে তো মই এতিয়া অফিচ ৰুমটোতে আছোঁ আৰু আমাৰ এওঁ মানে অফিচতে এইখিনিতে মানে কাম চামবিলাক কৰি থাকে এইখন চেয়াৰতে বহি তেওঁ অফিচৰ কাম ইয়াতে বেছিভাগ অফিচৰ কামেই কৰি থাকে তো গাইজ আহিছোঁ তাকে কিনো খুৱাই ভিডিঅ'টো চাই থাকিব এটা কম্পিউটাৰ দিছিলে এইটোৱে হৈছে সেই কম্পিউটাৰটো আৰু এইফালে এইবিলাক কিবা আছে পানী সিঁচা মেচিন নেকি বা সেইবোৰ আছে অফিচটোৰ ভিতৰত আৰু এইটো এটা গডৰেজ তো গাইজ এতিয়া ভাত হ'ল আৰু মই আহিছোঁ এতিয়া কিটচেনলৈ আৰু এওঁলোকৰ কিটচেনটো আমি ফাৰ্ষ্ট দেখিছোঁ মানে গোটেই আছে 25-30টা মানুহ গোটেইখিনি মিলি ভাত পানী বনায় এইটোৱে হৈছে কিটচেনটো সকলোৰে নিজৰ নিজৰ গেছ আছে গেছত পূৰা ভাত চাত বনায় তো কেনেকৈ থাকে চাওকচোন খুব মিলা প্ৰীতিৰে থাকে প্ৰতিটোৱে গেছ আছে তো সেই আমাৰ এওঁ নাই বাৰু এওঁ যিহেতু ঘৰত ভাত খায় এওঁ নাই গেছ বলক ভিতৰৰ বাহিৰখন দেখাম আপোনালোকক আৰু এয়া হৈছে বাহিৰখন আৰু এইফালে এইটো এটা আছে চৌকা মানে তেওঁলোকে বনালে যেতিয়া খানা চানা খায় বেছি মানুহ হয় ন খানা চানা খালে ইয়াতে বনায় আৰু এনেই নিজে খালে গেছত বনাই থওক খানা খালে ইয়াত বাহিৰত বনায় এইটো বাহিৰ ছাইডটো দেখাইছোঁ তো গাইজ এতিয়া আমি খাওঁ ভাত আৰু আজি ভাতৰ লগত আছে কি কৰিছে ভাত আৰু ইফালে আছে চালাড মাংস আৰু দালি আছে তো গাইজ এতিয়া মানে ভাতকেইটা খাই লওঁ খাই কৰি লৈ আপোনালোকক লগ পাইছোঁ বহুত কষ্টকৈ বনাইছে তো ভাতকেইটা খাই লৈ তো গাইজ এয়া মই ভাত খাই আছোঁ কিন্তু একদম বহুত জ্বলা হৈছে একদম টেষ্টি হৈছে মাংস কিন্তু বহুত জ্বলা হৈছে খাচী মাংস হয় দেই তাৰ পৰা আহিলোঁ ইয়াত টিফিন এটা লৈ আহিছোঁ মানে মাংস দিছোঁ মাংস খুৱাইছিলে যে তো মাংসখিনি মানে বহুত জ্বলা আছিলে তো সেইকাৰণে খাব নোৱাৰিলোঁ আৰু আমাৰ ভাগৰখিনি মানে লৈয়ে আহিছোঁ মানে টিফিনত সত্যনাৰায়ণ পূজাত দিয়ে ঘোল খীৰ বুলি কওঁ ন তহঁতি ইয়াত বৰপেটাত তো খুব ধুনীয়া লাগে ঘোল খাই মোৰ একদম বহুত মানে প্ৰিয় হয় তো সিহঁতে কালি আনিছিলে মোলৈও অকণমান ডিছ থৈছে মানে তো খাই চাওঁ অঁ মোক দিয়ে দেই খুৰীজনীয়ে মোক বহুত মৰম কৰে আনিলে কৰিলে দিয়ে
আই যাতে অলপ মরমটো বাহিছে বা কাইলা পঠে যেটো যাম গৈ তো মরমটো বাহিছে তো খুব ধুনিয়া লাগে খুব টেস্ট হয় খাবলৈ বিৰাট ধুনিয়া বহুত মিঠা ইয়াত মৌ ঘিউ চাউল কল গাখীৰ সব দিয়ে আমাৰ সেইফালে বস্তুটো মই ইমান খাব নাপাওঁ ইয়াতে খাইছোঁহি বিৰাট ধুনীয়া চ' গাইজ আৰু এতিয়া মই ঘৰলৈ আহিছিলোঁ সেই ইহঁতৰ ঘৰৰ পৰা ঘৰলৈ গৈছিলোঁ নান্দিহঁতৰ ঘৰৰ পৰা তো ঘৰলৈ গৈ পেলাই আৰু এখেতে লগ ধৰিলে বোলে হেৰি ডিলাৰলৈ যাব ওলাইছে তেওঁ মানে গুলুমাইনাক তেওঁ ডিলা দুইটা ডিলাৰলৈ যায় আমি যিখন স্কুটিখন য'ৰ পৰা কিনিছিলোঁ তলৈ মানে তালৈ যাব আৰু কিবা আই চিখন আনিব লাগে বোলে তাৰপিছত মোক ক'লে তুমি যাবা নেকি আৰু যিহেতু মই ঘৰত এনেই অকলে অকলে আছিলোঁ বোলো ব'লা তেনেহ'লে ময়ো যাওঁ এনেই অকণ ফুৰি অহাও হ'ব এনেই ৰুমতে সোমাই আহি থাকিব লাগিব তো সেইকাৰণে আমি যাব ওলাইছোঁ ডিলাৰলৈ তো গাইজ ভিডিঅ'টো চাই থাকিব তো গাইজ আমি আহি ডিলাৰ পাই গ'লোহি আৰু এয়া গ'লোঁ আৰু এইফালে চাওক এখন স্কুটি কোনোবাই কিবা নিব আছেগৈ অৰ্ডাৰ আছেগৈ বনাই আছে আৰু পাৰ্কবিলাক লগাই আছে মানে তো আমি এতিয়া বহি আছোঁ এওঁ কথা পাতি আছে মালিকৰ লগত আৰু এইফালে এখন বাইক এখন আছে গাড়ী দায়ে বেছি আৰু এখন স্কুটি এখন আছে গুলুবাই তাকে স্কুটিখনৰ ওপৰত উঠি আছে তো আমি এতিয়া ঘৰলৈ যামেই গাইজ আমি এতিয়া আমাৰ তাত গ'লোঁ এতিয়া আহিছোঁ আহিছোঁ ল'লোঁ এতিয়া ঘৰলৈ আহিছোঁ ঘৰতে লগ পাই আছোঁ হা গাইজ তো গাইজ আমি ডিলাৰৰ পৰা আহিলোঁ আহি কৰি গুলুমাইনা একদম ইমান টোপনি ধৰিলে হৌ তোৰ শুই আছে দেখিছে নাই এইটো একদম টোপনি গ'ল বেছা তো শুই গ'ল আৰু মই খোৱা নাই বাৰু কাপোৰ কানি চপালোঁ চপাই কৰি লৈ এনেই অলপ বহি আছোঁ তো গাইজ অথনি মানে ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ হে কৰি একে দৌৰা দৌৰিকৈ আকৌ অফিচলৈ যাবলগীয়া হ'ল দৌৰা দৌৰি গুচি গ'লোঁ যোৱা কথাই নাছিলে মই খানালৈ তো মাতি পঠিয়ালে যিহেতু তেওঁলোকৰ অফিচাৰ ইনচাৰ্জজনে মাতি পঠিয়ালে তো সেইকাৰণে দৌৰা দৌৰি গুচি গ'লোঁ তো আপোনালোকে কোৱাই নহ'ল যে এওঁ ট্ৰান্সফাৰ মানে ক'ত হৈছে বা কেতিয়া যাব গোটেই কথাখিনি আপোনালোকক কোৱাই নাই তো এতিয়া ভাবিছোঁ কওঁ এওঁ ট্ৰান্সফাৰ হৈছে মৰিগাঁও ডিষ্ট্ৰিক্টত হৈছে আৰু এতিয়াও কেতিয়া যাব মানে সেইটো এতিয়াও ঠিক হোৱাই নাই কেতিয়া যাব আৰু কেতিয়া এতিয়া ঠিক হোৱাই নাই তো একদম মানে বিদায় খানা আৰম্ভ মানে পাতি কৰি শেষে কৰিলে মানে বিদায় দিলে আৰু অফিচৰ পৰা তো গাইজ মানে এতিয়া যিহেতু গুলুমাইনা পঢ়াই আছোঁ গুলুমাইনা পঢ়ি আছে এবাৰ তাৰ এনুৱেল এক্সাম হ'ব আৰু মানে বেছিদিন নাই 20 দিনমান আছে তাৰ চিলেবাছ দিছে কিন্তু মানে ৰুটিনখন দিয়া নাই চিলেবাছ দিছে তাৰ ভাবিছোঁ মানে কি তাৰ এক্সামৰ পিছতেই আমি যাম আৰু তেওঁ আমাৰ লগতে যাব এক্সাম চেক্সাম দিয়াৰ পিছতে যাম বুলি ভাবি আছোঁ সেইকাৰণে তেওঁ মানে হেড অফিচত এখন ষ্টে কৰিবৰ কাৰণে এখন এপ্লিকেশ্যন দিছে যে এমাহৰ পিছত মানে যাতে এমাহৰ যেনে তেনে ৰাখক আৰু এমাহমান তাৰপিছত যাতে আমি গোটেইকেইটা যাব পাৰোঁ তো এতিয়া নাজানো গুৱাহাটীলৈকে তেওঁ কালি গৈছিলে কি হ'ল নাজানো আৰু মানে ডাইৰেক্টৰজন নাছিল মানে হেড অফিচত মানে এতিয়া ক'ব নোৱাৰিম তেওঁ আহিলেহে গম পোৱা যাব তেওঁ এতিয়াই যাব লাগিবনে মানে এপ্লিকেশ্যনখন চাব মানে কিবা তেওঁলোকে কিবা ৰেছপণ্ড দিব তো পিছতহে গম পোৱা যাব তথাপিও যিকোনো মুহূৰ্তত যাব লাগিব পাৰে ঠিক নাই তো সেইকাৰণে আজি অফিচত দিলেই বিদায় খানা একদম পাতি বিদায় দিলেই মানে আৰু অফিচৰ পৰা তো কোন মুহূৰ্তত যাব লাগিব ঠিক নাই আৰু ভালেই হ'ব যদি আৰু গুলুমাইনা এক্সামৰ পিছত যদি ট্ৰান্সফাৰ হয়তো তেতিয়া ভালেই হ'ব মৰিগাঁৱলৈ আৰু সেয়াই আৰু তেতিয়াই যাম কিজানি তো গাইজ এই মন চন বেয়াও লাগি আছে হঠাতে তেওঁ গুচি গ'লে কি হ'ব মোৰ গুলুবাইনা মোৰ আৰু বজাৰ চজাৰ কৰা দিগদাৰ হ'ব বজাৰ পাতি বুলি নহয় আৰু বৰপেটাত থাকোঁ যিহেতু ঘৰৰ ওচৰত নহয় বহুত দূৰ হয় মৰিগাঁৱৰ পৰা বৰপেটালৈ বহুত 7 ঘণ্টা বাট আৰু ইমান সম্ভৱেই নহয় বিপদে আপদে লাগেই মানুহজন নহয় জানো হাজবেণ্ডজন লগত থাকিলে বিপদে আপদে লাগে তেন্তে ইমান দূৰত থাকিব নোৱাৰি তাকে চাওঁ কি হয় দেখা যাব আৰু যদি যাবলগীয়া হয় যাবতো লাগিবই যদি যাব নালাগে আমি একদম এক্সাম দি কৰি আমিও তেতিয়া একেলগে যাম আৰু তো সেয়াই আৰু ইভিনিং আৰু এতিয়া সন্ধিয়া 7 বাজিছে তো আমি খোৱাৰ পৰা উঠিছোঁহে মানে ইমান টোপনি গ'লোঁ একদম চকু খুলি গৈছেগৈ গুলুমাইনাও পূৰা খোলে তো গাইজ এতিয়া খোৱাৰ পৰা উঠি কৰি গুলুমাইনা কিবা চাহ বনাইছোঁ সি বোলে গাখীৰ দেখা চাহে খাব আমি গাখীৰ চাহ বনাইছোঁ আৰু লগত আছে ব্ৰেড তো এতিয়া চাহ একাপ একাপ খাই লওঁ সন্ধিয়া আৰু অথনি দিনত যিহেতু ভাত খোৱা ভালেই নহ'ল আৰু এইফালে এয়া চাহ লৈ লৈছোঁ গাখীৰৰ চাহ আৰু আমাৰ এয়া ফায়াৰমেনে খাই আছে পূৰা চাহ ফায়াৰমেন আৰু গুলুমাইনা গোটেই গাড়ীবোৰ বিচনাৰ ওপৰত উঠাই থৈ দিছে তুমি গাড়ীবিলাক কিয় বিচনাৰ ওপৰত উঠাই থৈ দিছা কাৰ নাই নেকি চাহ খাই লওঁ খাই কৰিলে আপোনালোকে লগ পাইছোঁ।